অবশেষত এক দুঃসাহসিক যাত্ৰাৰ সফল সমাপ্তি ঘটালে বুমনীয়ে। ডিব্ৰুগড়ৰ পৰা লুইতৰ বুকুৰে এক ব্যতিক্ৰমী নৌকা যাত্ৰা কৰি লক্ষ্যস্থান গুৱাহাটী পালেহি বুমনি আৰু তেওঁৰ তিনি সংগী। ব্ৰহ্মপুত্ৰক প্ৰদূষণমুক্ত কৰা, বিশেষকৈ প্লাষ্টিকমুক্ত কৰাৰ প্ৰয়াস আৰু ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ বাবে প্লাষ্টিকৰ বটলেৰে নিৰ্মাণ কৰা নাৱেৰে ডিব্ৰুগড়ৰ পৰা ভটিয়াই আহিছিল তিনি বন্ধু শুক্লাবাজ হাজং, বীৰেন্দ্ৰ যাদৱ আৰু কাশীনাথ যাদৱসহ ধীৰাজ বিকাশ গগৈ ওৰফে বুমনি। চাৰি যুৱকে নানাঘাট প্ৰতিঘাট নেওচি দহ দিনৰ সংঘাতপূৰ্ণ নৌকা যাত্ৰাৰে সোমবাৰে পুৱাই উপস্থিত হল গুৱাহাটী ফাঁচীবজাৰ ঘাটত। চাৰিজনীয়া দলটো ঘাটত উপস্থিত হোৱাৰ সময়ত বহু লোকে তেওঁলোকক আদৰণি জনাই এই কাৰ্যৰ বাবে উৎসাহ যোগায়। প্ৰচেষ্টাখিনি যিটো প্লাষ্টিক বটলৰ অৱেৰনেছ, আমি যে নলী নদী নৰ্দমা আমাৰ পৰিৱেশখিনি আমি মুক্ত থ'ব লাগিব প্লাষ্টিকৰ পৰা, সেই প্লাষ্টিকৰ বটলৰ নাও বনাইছে তেওঁলোকে। আৰু নতুন প্ৰজন্মে শিক্ষা ল'ব লাগিব যে আমি এই পৰিৱেশ আমাৰ বসুন্ধৰা আমি সেউজ থ'ব লাগিব, ক্লিন থ'ব লাগিব। মৃত্যুক নেওচি এই ব্ৰহ্মপুত্ৰৰ বুকুৱেদি প্লাষ্টিকৰ নাও এখনত লৈ যিমান আৱৰ্জনা আছে আৱৰ্জনাবিলাক বুটলি কুটলি লৈ আহি আমাৰ জি এম চিত দিবলৈ আহিছে। আৰু এনেকেই মৃত্যুক নেওচি যিসকলে ডিব্ৰুগড়ৰ পৰা দহ দিন যাত্ৰা কৰি গুৱাহাটীত উপস্থিত হ'ল, তেওঁলোকক আৰু ভাষা নাই আমি ক'বলৈ, যে ভাষাৰে বৰ্ণনাব নোৱাৰোঁ। ব্ৰহ্মপুত্ৰইদি এই কণ্টকময় যাত্ৰাৰ বিৱৰণ দি ধীৰাজ দাস গগৈয়ে কয়, এই যাত্ৰাত আমি বতাহ বৰষুণ ধুমুহাৰ সন্মুখীন হৈছিলোঁ, কিন্তু আমাৰ যাত্ৰাত যেন প্ৰকৃতিয়েও সহযোগ কৰিছিল, ধুমুহা বৰষুণতো আমি থমকি ৰ'ব লগা হোৱা নাই। বৰষুণ, বতাহ, ধুমুহা আমি চব পাই আহিছোঁ, কিন্তু আমি যিহেতু প্ৰকৃতিৰ লগত কাম কৰিব আহিছোঁ, আমি মনত ভাবোঁ যে কি নহয় আমাক প্ৰকৃতিয়ে চাথ দিছে। ইমান ডাঙৰ ধুমুহা আহিছে, আমাৰ নাও চাপ কাষলৈ চপা নাই, ইমান ডাঙৰ ধুমুহা আহিছে, আমাৰ টেণ্ট একো হোৱা নাই। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে নাৱেৰে ভটিয়াই অহা ধীৰাজহঁতৰ দলটোক কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই বাধা প্ৰদান কৰিছিল ছয় জুনৰ দিনা, কিন্তু তেওঁলোকে থমকি নৰৈ নাওখন ট্ৰাকেৰে শিলঘাটলৈ নি শিলঘাটৰ পৰা পুনৰ আৰম্ভ কৰিছিল যাত্ৰা। গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।